জালুকবারি প্রণব কুমার বর্মনের কবিতা। জালুকবারি মোৰ আগমনত তুমি অভিমানী হৈ পৰিছা নেকি অ সেউজীয়া জালুকবাৰী। মই তোমাৰ স্বপ্নৰ উদ্যানত অঘৰী প্ৰেমিক, আহিছো ময়ো তোমাৰ বুকুত গাবলৈ অঘৰী এটা গান। ফুলিম মই হোষ্টেলবোৰৰ মিনাৰ জ্বলাই, ডাওকৈ কৃষ্ণচূড়া হৈ ছিগিবা সকলো লাস্যময়ী গাভৰুৱে, আৰু সুগন্ধি সোণাৰু মালত স্মৃতি কাতৰতাৰে ৰাখিবা মোক। সকলো যুদ্ধৰ যে মই প্ৰথম শ্বহীদ, অট'গ্ৰাফৰ পাতৰ শেষৰ দুখাৰী, চিৰকাল পাহৰিব নোৱাৰা ভাল পোৱাৰ সকলো ঠিকনা। মোক তোমাৰ বিষাদৰ বুৰঞ্জী শুনোৱা জালুকবাৰী। চৰাইবোৰে কিয় গান গোৱা নাই কোৱা, কিয় উৰুৱা নাই পৰীক্ষা শেষৰ উৎসাহৰ নিচান, কিয় হাঁহি বাগৰি পৰা নাই মাৰ্কেটৰ গধূলি, কিয় মেঘালীৰ চকীবোৰ খালী, কিয় পিচিঅত শুনা নাই হাঁহি খিলি ভাল লগা নাই জালুকবাৰী। মই যে আহিছো উৎসৱৰ আয়োজন কৰিবলৈ, গাবলৈ বসন্তৰ এটা গান। শীত তোমাৰ প্ৰিয় পোচাক নহয়, গ্ৰীষ্ম নহয় প্ৰিয় জোনবিৰি, তুমি ৰুণ সকৰুণ বাৰিষাৰ বৰষুণ, একাঠো বোকাত যেন ভৈৰুম তোমাৰ বুকুত। তুমি বৰ্ণৰ বুকুৰ খাৱনীয়া ঢল। শুনা জালুকবাৰী, ময়ো তোমাক 22টা ঋতুৰ নিষিদ্ধ অভিজ্ঞতাৰ বিষয়ে কম ৰাতি 12 বজাত সাৰ পাই উঠি নক্সালবাৰীৰ ঘোঁৰাটোৰ পদশব্দ শুনাৰ কথা। চিঠি নহা দেওবাৰৰ উদং আমনিবোৰৰ বিষয়ে কম অলেখ চুমা ৰহস্যৰ তোমাক, হে ৰহস্যময় জালুকবাৰী। কেনেদৰে ঘূৰি ফুৰো আফিং পিকিটছৰ দৰে, কেনেদৰে হতভগা শিয়ালি হৈ উঠো মৰ্মাহত, চিগাৰেটৰ দৰে জ্বলি চাই হওঁ ব্যৰ্থতাৰ দুঠত, আৰু বডলেয়াৰৰ দৰে হত্যা কৰোৰ চাপ। জালুকবাৰী, তুমি নুবুজা প্ৰেমহীনতা আৰু ভোকৰ কাহিনী, তোমাক কাতৰ নকৰে মৃত্যুৰ নিশংস এন্ধাৰে। জনদানৰ প্ৰেমিক দুনিয়া, তুমি ভাল পোৱাৰ শস্যভূমি মোক আশ্ৰয় দিয়া, লৈ আনিছো তোমালৈ যৌৱনৰ প্ৰস্তাৱ, অথবা উজ্জ্বলতৰ বয়সৰ হিচাপ। মোক তোমাৰ প্ৰিয় পুৰুষ কৰি লোৱা জালুকবাৰী, হ'ব খোজো মই সকলো যুদ্ধৰ প্ৰথম সৈনিক। মোৰ আগমনত তুমি অহংকাৰী হৈ পৰিছা নেকি অ সেউজীয়া জালুকবাৰী।